আজি নলবাৰী জিলা দিবস। নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত নলবাৰী নাট্য মন্দিৰত জিলা দিবসৰ বিশেষ অনুষ্ঠান। অনুষ্ঠানত উপস্থিত মন্ত্রী জয়ন্ত মল্ল বৰুৱা, মঙ্গলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া, জিলা উপায়ুক্ত বর্ণালী ডেকা, আৰক্ষী অধীক্ষক সুধাকর সিং প্রমুখে জিলা প্রশাসনের বিষয়ববীয়া তথা জিলাখনের শৈক্ষিক সামাজিক বিভিন্ন ক্ষেত্রের বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে। পুয়া পতাকা উত্তোলন কার্যসূচীরে আরম্ভ হওয়া জিলা দিবসের কার্যসূচীর পিছত দুপরিয়া নাট্য মন্দিরত জিলাখনের প্রতিনিধিত্ব করে রাজ্য, দেশ তথা বিশ্বের বিভিন্ন প্রান্ত থাকা নলবাৰীৰ লোকসকলের সঙ্গে এক মনোজ্ঞ আলোচনা অনুষ্ঠিত হয়। বিহঙ্গম দৃষ্টিকোণেৰে নলবাৰী সমাজ আৰু উত্তৰণৰ গতিধারা শীর্ষক এক আলোচনাত ভার্চুয়েলি অংশ লয় বহু বিশিষ্ট ব্যক্তিয়ে। আজি নলবাৰী জিলা দিবস আৰু নলবাৰী জিলা দিবস যোৱা বছৰৰ পৰা আমি পালন কৰি আহিছোঁ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াৰ নির্দেশক্রমে। আৰু আজি এই দ্বিতীয়টো জিলা দিবস পালন কার্যসূচীত আমি এখন আলোচনা চক্র কৰিছিলোঁ যে নলবাৰীৰ উন্নয়নৰ কাৰণে বিভিন্নজনৰ যি ধৰণৰ পৰামৰ্শ, যি ধৰণৰ বিশেষকৈ প্ৰবাসী নলবাৰীসকলে কি ধৰণে ভাবে, আজি বহুকেইজন প্ৰবাসী নলবৰীয়াই দূৰসংযোগ যোগে বিভিন্ন ভার্চুয়েলি তেওঁলোক যোগাযোগ কৰিছে বা মানে বিভিন্ন মাধ্যমৰ জৰিয়তে তেওঁলোকে নলবাৰীৰ উন্নয়ন বিকাশৰ কাৰণে তেওঁলোকৰ সহযোগিতা বা তেওঁলোকে কি ধৰণে নলবাৰীখন বিচাৰে এই কথাবিলাক আলোচনা কৰা হৈছে। আৰু ইয়াত স্থানীয় উপস্থিত লোকসকলেও নলবাৰীখনৰ বৰ্তমান চলি থকা সামগ্ৰিক উন্নয়নৰ লগতে ভৱিষ্যতৰ দিনত আৰু কি কি কৰণীয় বা কি ধৰণে আগবঢ়াই নিব লাগে সেই ধৰণৰ আলোচনাসমূহ হৈছে। মই ভাবোঁ যে ই এটা অত্যন্ত ধনাত্মক আলোচনা আৰু এই আলোচনাই নলবাৰীৰ ভৱিষ্যত পৰিকল্পনাৰ ক্ষেত্ৰত যথেষ্ট সহায়ক হ'ব। চাওক, নলবাৰীত ইতিমধ্যে এটা বিকশিত নলবাৰীৰ পৰিকল্পনা, যিখন নলবাৰী অসমৰ এখন শ্ৰেষ্ঠ জিলা সদৰ হওক সেই ধৰণৰ ব্যৱস্থা এটাৰ কথা পৰিকল্পনা কৰা হৈছে। তাৰ লগে লগে আমি বিচাৰোঁ যে এইখন প্ৰজ্ঞাৰ নগৰী। এই প্ৰজ্ঞাৰ নগৰী সদায় প্ৰজ্ঞাৰ সাধনা হৈ থাকিব লাগিব আৰু প্ৰজ্ঞাৰ সাধনাৰ এক পৰিৱেশ আমাৰ ইয়াত হ'ব লাগিব। মানৱ সম্পদ সৃষ্টি আমাৰ আটাইতকৈ ডাঙৰ দায়িত্ব। নলবাৰীয়ে বিগত দিনতো যথেষ্ট উন্নত মানৱ সম্পদ সৃষ্টি কৰি আহিছে আৰু ভৱিষ্যতৰ দিনতো সেই মানৱ সম্পদ সৃষ্টিৰ কাৰণে আজি বিশ্ববিদ্যালয় হৈছে, চিকিৎসা মহাবিদ্যালয় হৈছে, কাইলৈ হয়তো ইঞ্জিনিয়াৰিং কলেজ হ'ব, বিএড কলেজ হ'ব। এই ধৰণে আমি পৰিকল্পনা যে মানৱ সম্পদ আমি সৃষ্টি কৰাৰ যি অনুষ্ঠানসমূহ সেইসমূহক বেছিকৈ আগবঢ়াই নিবলৈ, তাৰ লগে লগে আন্তঃগাঁথনিৰ উন্নয়ন লাগিব, সকলো দিশৰ উন্নয়ন লাগিব আৰু সেই পৰিকল্পনাসমূহ আজি কৰা হৈছে। চাওক, মোৰ এই ক্ষেত্ৰত এটাই অনুৰোধ যে কাৰো ব্যক্তিগত জীৱনক লৈ সংবাদ মাধ্যমে এনেকুৱা ধৰণৰ প্ৰচাৰ চলালে কেতিয়াবা বহু মানুহ এই কথাবিলাকৰ স্বীকাৰ হৈ পৰে। মোৰ সংবাদ মাধ্যমলৈ এটাই অনুৰোধ যে নাৰীজনিত এনেকুৱা ধৰণৰ কথাবিলাক যিমানেই পাৰে, যিটোৱে সমাজত কোনো প্ৰভাৱ নেপেলায়, সমাজৰ কোনো ভাল কামত প্ৰভাৱ নেপেলায়, তেনেকুৱা বাতৰিবিলাকৰ পৰা আমি বিৰত থাকিলে সমাজখনৰ কাৰণে ক'ৰবাত ভাল হ'ব। চাওক, মই এটা কথাই জানো যে এগৰাকী মহিলা, সম্ভ্ৰান্ত পৰিয়ালৰ, ভদ্ৰ পৰিয়ালৰ এগৰাকী মহিলাই আত্মহত্যা কৰিব লগাৰ কাহিনীৰ আঁৰত কিবা নহয় কিবা আছে। পুলিচে তাৰ অনুসন্ধান চলাই আছে, কিন্তু তাক লৈ যদি আমি মৃত মহিলাগৰাকীৰ পৰিয়ালটোৱে মনত দুখ পোৱা বা তেওঁ মানে কিয় আত্মহত্যা কৰিব লগা হ'ল, এই বাতৰিবিলাকে তাত ক'ৰবাৰ প্ৰভাৱ পেলালে নেকি, এই কথাবিলাক আমি অকণমান চিন্তা কৰিব লাগে। কাৰণ আমি সমাজত সকলোকে জীয়াই থাকিবৰ কাৰণে এটা পৰিৱেশ দিব লাগে। যদি সংবাদ মাধ্যমৰ কোনোবাই যদি এই পৰিৱেশটো আমি নোহোৱা কৰি পেলাওঁ, কাৰোবাৰ স্বাভিমান নষ্ট কৰি পেলাওঁ, তাৰ মানে কথাটো হ'ল যে মই কাকো শুদ্ধ বুলিও ক'ব খোজা নাই বা দোষাৰোপো কৰিব খোজা নাই, কিন্তু কিছুমান বস্তু এনেকুৱা ধৰণৰ বিষয়বিলাক যদি সমাজত বেছি প্ৰচাৰিত হয় তাৰ পৰানো সমাজখনৰ ক'ত লাভ হয়? য'ত সমাজখনৰ লাভ নহয় সেই কামবিলাক আমি নকৰিলে হ'ল। অসমৰ ভৱিষ্যদৰ্শী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যোৱা বছৰ আগৰ বছৰ এটা ঘোষণা কৰিছিল যে আমাৰ যিসমূহ জিলা, প্ৰশাসনীয় জিলা, সেইসমূহ জিলাই প্ৰতিষ্ঠা দিৱসটো উদহ মাৰহেৰে আৰু বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰিব লাগে।
আৰু সেই আহ্বানক সঁহাৰি দি নলবাৰী জিলাৰো প্ৰতিষ্ঠা দিৱস 14 আগষ্ট 1985 চন যোৱা বছৰো আমি তিনিদিনীয়া কাৰ্যসূচীৰে পাতিছোঁ আৰু এইবেলিও আমি এদিনীয়া কাৰ্যসূচীৰে এই গোটেই কাৰ্যসূচীটো ৰূপায়ণ কৰিছোঁ। নলবাৰী জিলাৰ এটা অসমৰ সামাজিক, শৈক্ষিক, সাংস্কৃতিক, আধ্যাত্মিক, ৰাজনৈতিক সকলো ক্ষেত্ৰত নলবাৰী জিলাৰ এটা সুনাম আছে, নেতৃত্ব আছে। গতিকে নলবাৰীৰ পৰাই কিছু ক্ষেত্ৰত দিশ নিৰ্ণায়ক কিছু সিদ্ধান্ত আহে, নলবাৰীয়ে নেতৃত্ব লয়। গতিকে নলবাৰীৰ যিসকল আমাৰ নাগৰিক তেওঁলোকৰ গুণ গৰিমাৰ জৰিয়তে স্বকীয় তেওঁলোকৰ কৰ্মৰে মহীয়ান হৈছে, সেইসকল লোকক একাৰণে এখন সুন্দৰ প্লেটফৰ্ম আমি নলবাৰী এই জিলা দিৱসৰ দিনাই আমি দিয়াৰ কাৰণে প্ৰয়াস কৰিছোঁ, যাতে তেওঁলোকে আহি নলবাৰীৰ উন্নয়নৰ ক্ষেত্ৰখনত আৰু তেওঁলোকে ভেলু এড কৰিব পাৰে। আমি যি নলবাৰীৰ কাৰণে চিন্তা কৰিছোঁ তাৰ লগত তেওঁলোকে আৰু তেওঁলোকৰ পৰামৰ্শৰে নলবাৰীক অসমৰ 33খন প্ৰশাসনিক জিলাৰ ভিতৰত যাতে এখন উন্নত জিলা হিচাপে গঢ়ি তুলিব পাৰোঁ তাৰ কাৰণে তেওঁলোকৰ পৰামৰ্শ, তেওঁলোকৰ সঁহাৰি আমি বিচাৰিছোঁ। আৰু সকলোৱে জানে যে যিমান মানুহে একেলগে সামূহিক চিন্তা কৰিব, সমান লক্ষ্য সমান আকাংক্ষাৰে আগবাঢ়িব, সিমানেই একোটা অঞ্চলৰ সিমানেই একোখন জিলাৰ উন্নতি এটা সোনকালে সম্ভৱ হ'ব। গতিকে নলবাৰীৰ ক্ষেত্ৰত এই ক্ষেত্ৰত আমি এটা আগন্তুক দিনত এটা নিশ্চয়তা দিব বিচাৰিছোঁ যে নলবাৰীৰ যিহেতু সুসন্তান বা নলবাৰীৰ ভূমিৰ লগত যাৰ এক আত্মিক সম্পৰ্কৰে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি দায়িত্ব লৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, নলবাৰীৰ ব্লাড তেওঁৰ গাত থকা বুলি ক'ব লাগিব। গতিকে তেনেকুৱা এজন ভৱিষ্যতৰক্ষী মুখ্যমন্ত্ৰীৰ আহ্বান আৰু তেখেতৰ যি বদন্যতা নলবাৰীৰ প্ৰতি, মেডিকেল কলেজ, ইঞ্জিনিয়াৰিং কলেজ, ইউনিভাৰ্চিটি, তাৰপিছত ITI, তাৰপিছত আপোনাৰ পলিটেকনিক, তাৰপিছত বিভিন্ন BEd কলেজ, কি দিয়া নাই নলবাৰীক। গতিকে এতিয়া আমাৰ নলবাৰীৰ মানুহখিনি একত্ৰিত হৈ ইয়াৰ পৰা যাতে ভাল ভাল মানৱ সম্পদ, বচা বচা মানৱ সম্পদ আমি ভাৰতবৰ্ষৰ কাৰণে, দেশৰ কাৰণে, ৰাজ্যখনৰ কাৰণে আমি আৰু বেছিকৈ দিব পাৰোঁ, সেই কথাটোহে আমাৰ এটা আমাৰ কি কয় এটা অগ্ৰাধিকাৰৰ বিষয়। আৰু সেইকাৰণে আমি এই গোটেই বিষয়টোত আমি সকলোৰে এটা সহযোগিতা, সকলোৰে সঁহাৰি, সকলোৰে যিটো ইনভলভমেণ্ট বুলি কোৱা হয় সেই ইনভলভমেণ্টটো আমি বিচাৰিছোঁ। আৰু আমি যথেষ্টখিনি এই দিশত যোৱা বছৰো যথেষ্ট নলবাৰীয়াই, প্ৰৱাসী নলবাৰীয়া হওক বা প্ৰৱাসী নলবাৰীৰ কাৰ্যকৰ্তা বিদেশত আছে নলবাৰীৰ সন্তান, তেওঁলোকেও গোটেই কথাটোত আজিও দেখিছে আপোনালোকে বিভিন্নজনে নলবাৰীৰ প্ৰজ্ঞা নগৰী বা শিক্ষাৰ নৱদ্বীপ নলবাৰী সন্দৰ্ভত বক্তব্য দিছে। আৰু সকলোৱে এটা কথাই কৈছে যে আমি এখন শ্ৰেষ্ঠ উন্নত নলবাৰী আমি চকুৰ সন্মুখত দেখিবলৈ বিচাৰোঁ আৰু আমাৰ চৰকাৰে কাম কৰিছে। দৰং যিটো সমষ্টি আছে তাত ৰমেন ডেকা আপোনাৰ ভালত লাগিছে, গতিকে ৰমেন ডেকা নিজাববীয়াকৈ তেওঁ নিজে BJPৰ প্ৰাৰ্থী বুলি এক প্ৰকাৰ ঘোষণা কৰিছে, গতিকে আপোনাৰ বিৰুদ্ধে ৰমেন ডেকা এক প্ৰকাৰ প্ৰত্যাহ্বানত লাগিছে, গতিকে গোটেই কথাটোৰ প্ৰতিক্ৰিয়া দিয়াৰ প্ৰয়োজন নাই। কাৰণ কিয়, দলত বা ৰাজনৈতিক পৰিকাঠামো সকলো ৰাজনৈতিক দলৰ মানে কাৰ্যকৰ্তাই টিকট বিচাৰিব পাৰে, টিকট আশা কৰিব পাৰে, প্ৰত্যাশী হ'ব পাৰে, তাত কোনো আপত্তি। ৰমেন ডেকা আমাৰ দলৰ জ্যেষ্ঠ নেতা, গতিকে তেখেতক মই আগতেও কৈছোঁ, শুভেচ্ছা দিছোঁ। গতিকে জ্যেষ্ঠ নেতাৰ তেওঁলোকৰ যিটো মনৰ ইচ্ছা সেই ইচ্ছাটো দলে পূৰণ কৰিব বা বিভিন্ন আৰু আনুষংগিক যিবিলাক বিষয় আছে, দিশ আছে, গোটেই কথাবিলাক চোৱা চিতা কৰে। দলে এটা টিকেট দিওঁতে ব্যক্তি এজনৰ মুখলৈ, দিলীপ শইকীয়াৰ মুখখন চাই টিকেট দিয়া নাই বা টিকেট নিদিয়ে, কেৱল বিভিন্ন আৰু দিশ আছে য'ত নেকি প্ৰথম ক্ৰাইটেৰিয়া হৈছে জিকাৰ সম্ভাৱনা। গতিকে জিকাৰ সম্ভাৱনা থকা প্ৰাৰ্থীক দলে প্ৰক্ষেপ কৰে, গতিকে মই ভাবোঁ আগন্তুক দিনত দলে উচিত সিদ্ধান্ত গ্ৰহণ কৰিব। News Desk Report, Reporter Ragnan News.